গাঁৱৰ ঘৰলৈ গ'লে মোকো লগত লৈ যাবি। এজন বন্ধুৱে ক'লে, গাঁৱৰ ঘৰলৈ গ'লে মোকো লগত লৈ যাবি। ভঁৰালৰ কাষতে পীৰা পাৰি দিবি। মৌ সৰা গন্তু ডিঙিলৈকে পিন্ধিম। ধানৰ শিপা খাৱতেই মহঘুলিৰ জোনাকত আজোককাৰ সাধু শুনিম। পদূলি শুঙা উৰা বাতৰিৰ উখেদা ডেকা চাঙত ডিঙিলৈকে ডুবাই পানী শিঙৰিৰ অৰণ্য ভাঙি বাওধানৰ কঠীয়া সিঁচিম। জোনাকৰ গাভৰু সময়ত পিছদুৱাৰৰ ডাংঘুলি পিহুৱানখনৰ সতে পলাই যোৱা মাকুবোৰৰ চঞ্চল খোজবোৰ লেখি লেখি জুখি চাম তাঁতশালত বোৱা দেশবাণীৰ জীৱন। ভেটা ভঙা জানত পাণ পাতি উজানত পৰা ৰূপালী সময়বোৰ খালৈ বৰাই ধৰিম। তোৰ গাঁৱৰ শিপাডাল খামুচি মোৰ শিপাৰ উহ বিচাৰিম। মাথো তই নাপাহৰিবি, গাঁৱৰ ঘৰলৈ গ'লে মোকো লগত লৈ যাবি।